সকলোলৈকে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে কৃষ্ণ বুলি আৰম্ভ কৰিছোঁ আজিৰ এই ভিডিঅ'টো প্ৰত্যেক বছৰ দৰে এই বছৰো মামাহঁতৰ সত্ৰত মেজি খুৱাব আহিছো পিছে উৰুকা বেলেগতহে খালোঁ দেই মানে আমাৰ গাঁৱত খালোঁ মোৰো পিছে খোৱাৰ অভাৱ নাই দেই য'তেই যাওঁ তাতে চলি যায় আৰু আগত যে গজক গজকহে গৈ আছে সেয়া মা কিন্তু দেই ৰাতি যিহেতু হোৱা দেৰি মেজিৰ ওচৰ পাওঁহে মানে মেজি জ্বলি একলেখীয়া হলে এইটো যি কি নহয় নিজৰ পৰম্পৰাৰ প্ৰতি লক্ষ্য ৰাখি সকলোৱে বুঢ়া মেজিৰ ওচৰত সেৱা লৈছে পিছে বন্ধুসকল আপোনালোকে মাঘৰ বিহু কেনেদৰে পালন কৰিলে কমেণ্ট কৰি জনাবচোন এইফালে নাৰিকল কটা পৰ্ব ধুনীয়াকৈ চলি আছে জেগালৈ পৰম্পৰাবোৰ বেলেগ বেলেগ কিছু কিছু জেগাত প্ৰসাদ দিয়ে কিন্তু আমাৰ ইয়াত নাৰিকলে মেলি সৰুৰে পৰা নাৰিকলে খাই আহিছে ফূৰ্তি বাৰ্তাবোৰ নহলে বিহু ভাল নালাগে দেই কিন্তু সকলোখিনি চাইডত ৰাখি নামঘৰত আৰু সত্ৰৰ জ্যেষ্ঠসকলৰ ওচৰত সকলোৱে আশীৰ্বাদ লৈছে আৰু এই পৰম্পৰা অতীজৰে পৰা চলি আহিছে বাৰু বিহু বুলি প্ৰথম চাহকাপ খাই লৈছো আৰু দেই আৰু এতিয়া মামাৰ লগতে বহি ধুনীয়াকৈ জলবানকেইটা খাই লওঁ যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাকী আপোনালোকৰ গৈয়ে যাওঁ বিহু খাবলৈ